Hello viewers, welcome to my YouTube channel Bimon Vlogs. So আজি মোৰ দুটা কাম আছে, so সেই দুটা কামত গৈ আছো এতিয়া। লগতে মোৰ ইখন গাড়ী সাৰ্ভিসিং কৰিব লাগিব, সাৰ্ভিসিং মানে ওয়াশ কৰিব লাগিব, সাৰ্ভিসিং কৰা হৈ গৈছে। so লগতে মোৰ আৰু এটা কাম আছে, so সেইটো কামতো গৈ আছো এতিয়া। মানে এমাজনৰ এটা পাৰ্সেল আহিছে আৰু এইটো ট্ৰাইপড নিউ অৰ্ডাৰ কৰিছো, আহিছে। বাট ইয়াৰ যোনটো পৰ্ট থাকে ওপৰত সেইটো অলপ বেলেগ টাইপ, যোনটো মই এতিয়া লগা আছে। চ' সেইটো মই চেঞ্জ কৰিম, এটা বেলেগ অৰ্ডাৰ দিছোঁ মই। চ' সেইটো ভাল মানে, আৰু যাতে মোবাইলটো ওলাই নাহে পটক কৰি। চ' এতিয়া যাওঁ বলক আৰু ভিডিঅ'টো চাই থাকক লাষ্টলৈকে। So viewers, এতিয়া ওলালো আৰু গৈ আছো মই এমাজনৰ পাৰ্চেলটো আনিব, আৰু তাৰপিছত মই কাৰ ৱাছ কৰিম। ইমান গাড়ী, লগতে এচিটো দিওঁ, গৰম লাগি আছে ন। So এই MI এইখিনিতে আছে, MI শ্বৰুমৰ এইখিনিত। ইয়াতে MI শ্বৰুম এটা আছে। চ' ইয়াতে আহা বুলি কৈছে, এতিয়ালৈকে গম পোৱা নাই কি হয়। মোৰ পাৰ্চেল আহিছে না অহা নাই। চ' ফাইনেলি পাৰ্চেলটো ল'লোঁ, এইটো হৈছে পাৰ্চেল। আৰু আনবক্সিং কৰোঁ গাড়ীতে আনবক্সিং কৰি লওঁ। ৱেডাৰটো ইমান ঠিক নহয়, চ' এইটো আনবক্সিং কৰিম এতিয়া। চাওঁ। চ' ভিউৱাৰ্ছ, এইটো আছিল পাৰ্চেলটো। এইটো এতিয়া খুলিলোঁ, আৰু খোলাৰ পিছত এইটো ওলাইছে। এইটোৰ কথা কৈছিলোঁ। চ' এইটো বহুত ভাল হয় আৰু বহুতে ইউজ কৰে, ভাল বুলি কৈছে। এইটো একচুৱেলি মোবাইল হোল্ডাৰ হয়। চ' মোৰ লগত যোনটো এতিয়া ইউজ কৰি আছোঁ সেইটো অলপ দেখাই আছোঁ। ফাৰ্ষ্ট এইটো লগাই পিনে দেখাই আছোঁ। এইটো ৰ'ব, এইটোৰ কথা কৈছিলোঁ। এইটো লগালে মোবাইলটো ওলাই আহে, মই প্ৰব্লেম পাইছোঁ বহুত। চ' মই সেইটো লৈ ল'লোঁ, আৰু লগতে ট্ৰাইপডটো লৈ ল'লোঁ। ট্ৰাইপডটো ইয়াৰ সৰু হয়, চ' এইটো বেষ্ট হয় যোনটো ইউজ কৰি আছোঁ। চ' লিংকবিলাক ডেছক্ৰিপশ্যনত থাকিব, যাই পিনে চেক কৰিলে হ'ল। আৰু এতিয়া আৰু এটা সৰু চাই কাম ওলাল, সেইটো কাম কৰি পিনে আপোনালোকক মই গাড়ীখন ৱাশ্বিং চেণ্টাৰত যদি লৈ যাম। চ' ভিডিঅ'টো চাই থাকক, আৰু ভাল লাগিলে ক'ব, লাইক কৰিব, ভাল লাগিলে, আৰু ছাবস্ক্ৰাইবটো ছাবস্ক্ৰাইব কৰিব প্লিজ। আপোনালোকক ভাল ভাল কণ্টেণ্ট দিবৰ কাৰণে ট্ৰাই কৰি আছোঁ। প্লাছ ৰেগুলাৰ ব্লগ হ'লে ভাল, মানে ৰেগুলাৰ কৰিব খুজি আছোঁ, মই ট্ৰাই কৰি আছোঁ।
সো গাইজ ফাইনালি আহি পালোঁ আৰু এতিয়া কামটো কৰিম, বেছি টাইমৰ নহয় আৰু কামটো হোৱাৰ পিছততো যামেই কাৰ ৱাছ কৰিব। চাই থাকক ব্লগটো। সো গাইজ এতিয়া কাম হ'ল আৰু এতিয়া গৈ আছোঁ কাৰ ৱাশ্বিং তাতে। ভালছে এখন কাৰ ৱাশ্বিং চাওঁ। চ' বলক ভিডিঅ'টো চাই থাকক। Ya দেখেন কার ওয়াশিং আছে। Oh my god, গাড়ি নাই। So finally car washing তাতে আহিলোঁ আৰু এতিয়া car wash কৰিম আৰু চিনাকিয়ে হয় ভালকৈ চাফা কৰি লওঁ। So guys এতিয়া এইখনে হৈছে car washing, মোৰ হৈছে গাড়ী আৰু দিওঁ কাৰ ৱাছ কৰিব দিওঁ। বহুত দিন ৱাছ কৰা নাই, গাড়ীখন লেতেৰা হৈ গৈছে চাব পাৰে। আৰু এখন একদম অভয়পুৰী পুৰাণী হস্পিটেল বুলি কয়, এইটো MG ৰোড মেইন ৰোডে হয়। তো এতিয়া আহিছোঁ আৰু শ্ৰী বিষ্ণু মটৰ্ছত আহিছোঁ এতিয়া। চাই থাকোঁ ভিডিঅ'টো। তো ফাইনেলি গাড়ীখন উঠালে আৰু এতিয়া ধুব আৰু So guys finally watch হলে ৱাছ কৰিলে আৰু পুৰা একদম ধুনীয়া হৈছে, নতুনৰ নিচিনা হৈছে। ভাল ৱাছ কৰে, তো আহিব পাৰে ইয়াত, ভালে ৱাছ কৰে, তো মজা। Hey viewers, আজিৰ কামখিনি হৈ গ'ল, লগতে মই ব্লগটো এণ্ড কৰিম। চ' এণ্ড কৰাৰ আগত কথাখিনি কৈ দিওঁ। চ' যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব, কমেণ্ট কৰিব, লগতে শ্বেয়াৰ কৰিব। চ' ছাবস্ক্ৰাইব কৰিব, ছাবস্ক্ৰাইবৰ কাষত এটা বেল আইকন থাকে, সেইটো দবাই দিব, কাৰণ নেক্সট ব্লগ আপলোড কৰিলে আপোনালোকে গম পাই যাব, ন'টিফিকেশ্যন পাব। So thank you for watching my blog. See you soon on my next blog. Jai Hind, Bande Mataram. লগতে এটা কথা কৈ আছোঁ, মোৰ যোনটো ডিছপ্লেত যোনটো লিংক বা ইনষ্টাগ্ৰামৰ লিংক বা ফেচবুকৰ আহি আছে, চ' নাম আহি আছে, ত' সেইটোত গৈ পিনে কাইণ্ডলি ইনষ্টাগ্ৰামত ফ'ল' কৰিব, লগতে ফেচবুকত লাইক কৰিব পেজখনত, যাতে মই আপডেট দি থাকোঁ পেজখনত, তাতে গ'লে গম পাই যাব।